কংসে বৰপাত্ৰ গুহাই তোমালোকৰ স্বৰ্গদেউ কৈ কবাগৈ মই সুতীয়া ৰাণী সাধনীয়ে সদায় ধৰ্মত থাকি কৰ্তব্য আৰু দায়িত্ব পালন কৰি আহিছো সেই শক্তি থাকে মানে মই ধৰ্মত থাকিলো স্বধৰ্মৰ তুলনাত আহোমৰ পাঠৰাণীৰ মৰ্যাদা মোৰ বাবে তুচ্ছ মই জীয়াই থাকিব নোখোজো মোক এই ধৰ্মৰ বিপৰ্যয়ৰ সময়ত চন্দনগিৰিৰ দৰ্পই আশ্ৰয় দিব ধৰ্মত থকা কোনো নাৰীৰ প্ৰতি যে এই মাতৃভূমিত এনে অপমান কৰা নহওঁ বঢ়িয়া বঢ়িয়া এই অস্ত্ৰ মাতৃভূমিৰ অন্যতম এই অস্ত্ৰ অবলা নাৰীয়ে নিজক লৈ এই অস্ত্ৰ ভগ্ন নাৰী তুলি লোৱাৰ আছো মই আই সদায় ধৰ্মত থাকি প্ৰজা পালন কৰক আপুনি ৰাজ কাৰেঙৰ এই ধৰ্ম গ্ৰহণ কৰক দৈৱ সম্পত্তিৰ সৈতে আপুনি স্বৰ্গদেউ আপোনালে মৰ্যাদা কৰক এই অস্ত্ৰ মাতৃভূমিৰ অন্যতম সদায় আপনার মর্যাদা করতে আপনার মর্যাদা করতে আপনার মর্যাদা করতে